Scheduled Caste and Scheduled Tribe Prevention of Atrocities Act 1989 ভঙ্গর অভিযোগ উঠিছে কণ্ঠশিল্পী ভৃগু কাশ্যপৰ ওপৰত কিয় এনে অভিযোগ উঠিছে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী ভৃগু কাশ্যপৰ ওপৰত সকলো দেখুৱাই আছো এই ভিডিঅটোত কিন্তু লগতে আমি কামনা কৰো যে কণ্ঠশিল্পীজনৰ জীৱনলৈ যাতে এনে বিপদ কেতিয়াও নাহে নমস্কাৰ স্বাগতম জনাইছো ঋষি এণ্ড অগ্নি চেনেলৰ এটা নতুন ভিডিঅ'লৈ ভিডিঅ'টোৰ পৰৱৰ্তী অংশলৈ আগবঢ়াৰ আগতে সকলোকে অনুৰোধ কৰোঁ যে চেনেলটোত যিসকল নতুনকৈ আহিছে তেওঁলোকে যাতে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই দিবলৈ একেবাৰে নাপাহৰে তেন্তে আহকচোন চাওঁ ভৃগু কাশ্যপে কি এনে কাম কৰিলে যাৰ বাবে তেওঁৰ ওপৰত এটা গুৰুতৰ অভিযোগ উঠিছে ভৃগু কাশ্যপৰ নতুনকৈ ৰিলিজ হোৱা গান নাচ বেবী নাচৰ 37 ছেকেণ্ডত তেওঁ এটা শব্দ ব্যৱহাৰ কৰিছিল আৰু সেই শব্দটো হৈছে চিংকি আৰু এই শব্দটি 2015 চনতে কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে নিষিদ্ধ ঘোষণা কৰিছিল কিয়নো চিংকি শব্দৰ দ্বাৰা জনজাতীয় লোকসকলক ইটিকিং কৰা সূচায় আৰু এই শব্দটো ব্যৱহাৰ কৰাৰ কাৰণে চিডিউল কাষ্ট এণ্ড চিডিউল ট্ৰাইব প্ৰিভেনশ্যন অৱ এট্ৰচিটিজ এক্ট 1989 উলংঘা কৰা বুলি অভিযোগ উঠিছে এই গীতটোত আৰু যাৰ বাবে ভাৰতীয় দণ্ডবিধি আইনৰ 153 গ আৰু 509 কৰ অধীনত 6 মাহৰ পৰা 5 বছৰ পৰ্যন্ত কাৰাবাস হ'ব পাৰে আৰু বন্ধু বান্ধৱীসকল আপোনালোকক এইখিনিতে জনাওঁ যে গীতটিৰ কথা লিখিছিল ৰেকিবুল বাস্তৱ নাথ আৰু জোনাক বৰাই সদৌ শেষত আমি আকৌ প্ৰাৰ্থনা কৰোঁ যাতে ভৃগু কাশ্যপৰ জীৱনৰ পৰা এই বিপদ যেন অতি সোনকালে আঁতৰি যায় ধন্যবাদ।